দলক লৈ খাম খেয়ালি দুই অজাপ নেতার। লুৰিণজ্যোতি গগৈ কত খেলিব? লক্ষিমপুৰ নে ডিব্ৰুগড়? বৰপেটা বিচাৰি আকুৰগোজ অজাপৰ দুলুৱা মেট। অজাপৰ দুই নেতাৰ ঘোষণাই পুনৰবাৰ ফালি দেখুৱালে বিৰোধী ঐক্যৰ আউল। লক্ষিমপুৰত লুৰিণে খেলিব বুলি চৰ্চা চলি থকাৰ মাজতে এতিয়া লুৰিণৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে সৰ্বানন্দ সোণোৱাল। লুৰিণৰ ভাষ্যই ইংগিত দিছে ডিব্ৰুগড়েই হ'ব লুৰিণৰ যুঁজৰ ক্ষেত্ৰ। লুৰিণজ্যোতি গগৈ না পলৰীয়া না ভয়াৱহ। অসমৰ ৰাইজক যি পৰীক্ষা দিব লাগে ইতিমধ্যে দিছোঁ, যে কম্প্ৰমাইজ নকৰোঁ বুলি কৈছোঁ, আপোচ নকৰোঁ বুলি কৈছোঁ নকৰোঁ, জীয়াই থকালৈকে নকৰোঁ। ইফালে বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব দুলুৱা মেট। সামাজিক মাধ্যমতো দুলুৱে লিখিলে বৰপেটাৰ বাহিৰে কতো নহ'ব, বিৰোধী ঐক্যক বৰপেটা দিবলৈ আহ্বান দুলুৰ। এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া যেতিয়া চূড়ান্ত হ'ল, হাজু শুৱালকুচি সমষ্টিটো বৰপেটা লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে। সেইফালৰ পৰা মই তাৰ স্থানীয় ভোটাৰ হ'লোঁ। অসমৰ ভিতৰত 2021 চনত আটাইতকৈ বেছি ভোট পোৱা অসম জাতীয় পৰিষদৰ হাজু সমষ্টি দুলুৱা মেট আছিলে। তেনেস্থলত যদি বিৰোধী ঐক্য মঞ্চৰ নেতৃত্ব লোৱা কংগ্ৰেছৰ যিখন তালিকা প্ৰকাশ পাব, তাত যদি মোৰ নামটো বিবেচনাতে নাহে, 11 তাৰিখৰ পিছত মই 100% খেলিম তাত, পৰিস্থিতি যিয়ে নাহক। মইতো কংগ্ৰেছ নহয়, মই ভূপেন বৰাৰ পিছে পিছিয়ে মই কিয় টিকট বিচাৰি যাম? মই টিকট বিচাৰিম মোৰ দলত, কিন্তু মই মোৰ স্থিতিত এতিয়াও স্পষ্ট, মই নিৰ্বাচন খেলিম বৰপেটা লোকসভা সমষ্টিৰ পৰা। আপে 3খন বিচাৰি আকুৰগোজ হৈ আছিলে, এতিয়া অসম জাতীয় পৰিষদেও বিচাৰিলে 2খন আসন। কংগ্ৰেছে এতিয়াও ঠাৱৰ কৰিব পৰা নাই প্ৰাৰ্থিত্বৰ সিদ্ধান্ত। ইয়াৰ মাজতে অজাপৰ 2খন আসন দাবীয়ে নিশ্চিতভাৱে বিৰোধী ঐক্যৰ হিচাপত লগাব প্ৰচুৰ খেলি মেলি, কিয়নো ডিব্ৰুগড়ত জাতীয় পৰিষদক আসন এৰি দি বৰপেটাত CPIMক টিকট দিয়াৰ সিদ্ধান্ত লৈছিল বিৰোধীয়ে। পিছে দুলু আহমেদৰ স্পষ্ট ঘোষণা, 11 তাৰিখে প্ৰকাশ হ'বলগীয়া কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাৰ হিচাপত বিৰোধী ঐক্যত যদি দুলু আহমেদৰো নাম নাথাকে, তথাপিতো কিন্তু বৰপেটা লোকসভা সমষ্টিতে প্ৰতিদ্বন্দ্বিতা কৰিব দুলু আহমেদে। দুলুৰ প্ৰাৰ্থিত্ব সিদ্ধান্ত কোনো কাৰণতে সলনি নহয়। দুলুৰ অভিযোগ, অসম জাতীয় পৰিষদক লৈ ভাল ভাৱ নাই কংগ্ৰেছৰ। কংগ্ৰেছৰ ভাল ভাৱ নাই বাবে এতিয়ালৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ঘোষণা কৰা নাই প্ৰাৰ্থিত্ব। কংগ্ৰেছৰ যদি ইমান ভাল ভাৱ থাকিলে হয়, আজি লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব কিয় এতিয়ালৈ ঘোষণা কৰিব পৰা নাই ডিব্ৰুগড়ত? আজি লক্ষীমপুৰৰ বিতৰ্ক কিয় আহিল লুৰিণজ্যোতি গগৈ লক্ষীমপুৰৰ প্ৰাৰ্থী হ'ব বুলি? আজি কিয় কংগ্ৰেছে 4গৰাকীকৈ প্ৰাৰ্থীৰ পৰা 4 লাখ টকা লৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে? কিয় ৰাজু চাহে মুকলিকৈ বিদ্ৰোহ কৰি আছে? এইবিলাক সৃষ্টি ক'ৰ পৰা হৈছে? পৰিস্থিতিটো ধুৱলি কুঁৱলি হৈ থকাৰ কাৰণে দলবোৰ আঁতৰি আঁতৰি গৈ আছে। বিৰোধী ঐক্য জয়ৰ সম্ভাৱনা থকা প্ৰাৰ্থীক বঞ্চিত কৰি কংগ্ৰেছৰ সমষ্টিত প্ৰভাৱ নথকা একাংশ প্ৰাৰ্থীক দিব লৈছে টিকট। কিন্তু এইসকল প্ৰাৰ্থীয়ে টিকট লাভৰ পিছতে সহায় বিচাৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইমানেই নহয়, এইসকল প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতাৰ বাবে নামনি অসমত কেইবাগৰাকীও সংখ্যালঘু বিধায়কে দল এৰিব বুলি হুংকাৰ দিলে দুলু আহমেদে। সেয়েহে 11 তাৰিখলৈ সকলোকে অপেক্ষা কৰাৰো আহ্বান জনালে দুলু আহমেদে। বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।